প্রণাম করি আজি যখন ফণি মন্দির আছে শ্রীযুক্ত ফণি মন্দিরের আজি বিষ্টম আজি পূজা আর এই পূজাত আমার এই অঞ্চলের যে জনসাধারণ আছে এই জনসাধারণখিনি গোটেখিনি সহযোগ করে আর প্রতি বছর ধরে এইবারও এনেধরনের আমি এই শ্রীযুক্ত ফণি পূজা আমি উদযাপন করার ব্যবস্থা করেছি। কিন্তু এটা কথা আমি যে সরকারের যে কোভিড প্রটোকল সেই কোভিড প্রটোকল সম্পূর্ণভাবে মানি চলি ইয়ার যিনি পূজা এই পূজা অনুষ্ঠিতভাৱে আমি পালন করার কারণে এইখানে কৰিছে। ৰাতিপুৱাৰ পৰা অসংখ্য ভক্তৰ ভিৰ হৈছে। ইয়াত কোনগৰাকী ব্যক্তিকে আমি যি ধৰণে সামাজিক ডিষ্টেন্স মানি চলিব লাগে বা অন্য ধৰণৰ মাস্ক পৰিধান কৰিব লাগে ঠিক তেনেধৰণে ব্যৱহাৰ কৰি তেওঁলোকক আমি সুন্দৰভাৱে আমি ইয়াৰ পৰা কথা ৰাখি দিছোঁ। কাৰণ ইয়াত যিহেতু কভিডৰ কথা আহি পৰিছে আৰু সেইকাৰণে এই পূজাখন থলীত আমাৰ এক ইতিহাস থকা বুলিও ক'লেও ভুল নহয়। কাৰণ এই পূজাখনৰ দ্বাৰাই বিভিন্ন ভক্তই বিভিন্ন ফল পাই ইতিমধ্যে নজিৰ আছে। এই বিশতম বিশ বছৰ মাহাত্ম যথেষ্ট আছে আৰু সেইকাৰণে ভক্তৰ আগমন অসংখ্য হৈছে। অকল আজিৰ দিনটোতে নহয় প্ৰতি শনিবাৰে এই যি শনি মন্দিৰ প্ৰাংগণ আছে এই শনি মন্দিৰ প্ৰাংগণত বিভিন্ন ভক্তই তেওঁলোকৰ যি মনৰ কামনা পূৰ্ণ হোৱাৰ কাৰণে ইয়াত আহি সেৱা অৰ্পণ কৰে।